নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আন এটি ৰেচিপিটো হৈছে বেঙেনাৰ লগত শুকান মাছৰ তৰকাৰী। আহকচোন মই উপকৰণখিনি কি লৈছোঁ চাই লওঁ। মই লৈছোঁ শুকান মাছ কেইটামান, ধনিয়া পাত, মান ধনিয়া পাত আৰু নহৰু, আদা, জলকীয়া, পিঁয়াজ, বেঙেনা। আহকচোন এইখিনি মই তৈয়াৰ কৰি লওঁ। মই বস্তুখিনি তৈয়াৰ কৰি ল'লোঁ। বেঙেনা কাটি ল'লোঁ আৰু তাত এটা আলু কাটি ল'লোঁ আৰু মাছখিনি গৰম পানী দি ধুই ল'লোঁ আৰু পিঁয়াজ, জলকীয়া, আদা, নহৰু কাটি ল'লোঁ। মই কেৰাহীখন গৰম কৰি ৰাখিছিলোঁ তেলৰ সৈতে। তাত এতিয়া ধুই থোৱা মাছকেইটা দি দিছোঁ। অকণমান সময় ভাজি ল'ম। মাছকেইটা অকণমান সময় ভাজি ল'ম। 3 মিনিটমান ভজাৰ পিছত মোৰ মাছখিনি প্ৰায় হৈ গৈছে। মই এতিয়া কাঢ়ি থৈছোঁ এখন প্লেটত। মাছকেইটা মই কাঢ়ি থ'লোঁ প্লেটত। এতিয়া ইয়াত নহৰু দি দিছোঁ। পাঁচ মিনিট মই সিজিবলৈ ঢাকি দিছোঁ। 5 মিনিট হৈ গ'ল। 5 মিনিটৰ পিছত আহকচোন চাওঁ মই ভাজি হৈ গ'ল। চাওকচোন কালাৰটো ধুনীয়া আহিছে আৰু হৈ গ'ল।
বৰ ধুনীয়া স্মেল এটা হৈছে। গন্ধটো খাওঁ খাওঁ লাগিব। আপোনালোকে বনাবচোন এনেদৰে শুকান মাছৰ ৰেচিপি। মই এতিয়া ইয়াত কাঢ়ি দিছোঁ কেৰাহীৰ পৰা। এয়া হৈ গ'ল চাওক শুকান মাছৰ ৰেচিপি। কি ধুনীয়া, খাই ভাল লাগিব। আপোনালোকেও বনাই খাবচোন। এনেদৰে খাবলৈ বহুতেই টেষ্টি হয়। আৰু মোৰ চেনেলটো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো টিপি দিব।